শারীরিক প্রতিবন্ধকতা সফলতার ক্ষেত্রত কেতিয়াও হেঙার হব নোৱাৰে, তাকেই প্রমাণ করে দেখালে নলবাৰী জেলার মাখিবাখার এগারী যুবকে। নিজ ইচ্ছা আর মনের বলতে গড়ি তুলিছে এখন উন্নত জাতর ছাগলীর ফার্ম। নলবাৰী জেলার মাখিবাখা গাঁওর শারীরিকভাবে বাধাগ্রস্ত যুবক মনজিৎ শর্মায় নিজ ঘরতে উন্নত জাতর ছাগলী পালনের বছরে তিনির পৰা 5 লক্ষাধিক টাকা উপার্জন করবলে সক্ষম হয়েছে। যেহেতু মই বেলেগ কাম কৰিব নোৱাৰো, সেইকাৰণে মই সেই ছাগলী ফাৰ্মখনৰ কাৰণে মই বেছি গুৰুত্ব দিছোঁ। যিহেতু এইটো ঘৰত বহিয়ে কাম কৰিব পাৰি, বা আপোনাৰ আজিৰ পৰা 14 বছৰ পূৰ্বে জন্মগতভাৱে শাৰীৰিকভাৱে বাধাগ্ৰস্ত যুৱক বনজিৎ শৰ্মাই ছাগলী পালনেৰে স্বাৱলম্বী হোৱাৰ মন মেলিছিল। প্ৰথমে স্থানীয় প্ৰজাতিৰ ছাগলীৰে আৰম্ভ কৰা ফাৰ্মখনত পিছলৈ উন্নত জাতৰ ছাগলী পালন কৰিবলৈ লয়। বৰ্তমান তেওঁৰ ফাৰ্মত আছে 100ৰো অধিক ছাগলী। নিজে ৰাতিপুৱাৰে পৰা ছাগলীসমূহৰ পৰিচৰ্যা কৰাত ব্যস্ত হৈ পৰে বনজিৎ শৰ্মা। এই ক্ষেত্ৰত তেওঁ দুই ভাই ককায়েকো সম্পূৰ্ণ সহযোগ কৰিছে। এতিয়া এগৰাকী সফল পশুপালক হিচাপে নিজৰ চিনাকি দিবলৈ সক্ষম হৈছে বনজিৎ শৰ্মাই। শ্ৰী বনজিৎ শৰ্মা, জিলা মোৰ হৈছে নলবাৰী আৰু কিহু মাখিবা গাঁও। আচলতে মোৰ ফাৰ্ষ্ট লোকেল ছাগলী আছিল, লোকেল ছাগলীৰ পৰা মই ক্ৰছ কৰি উন্নত জাতৰ কৰিছোঁ। মোটামুটি মোৰ কৰিবৰ মোটামুটি ধৰক 14 বছৰ হৈ গ'ল। তাৰমানে প্ৰথমতে আমাৰ লোকেল ছাগলী আছিল, লোকেল ছাগলী থাকোঁতে তাৰপিছতে এই লোকেল ছাগলীবিলাক উন্নত কৰাৰ কাৰণে তাৰমানে টিভিত দেখিলোঁ। আচলতে টিভিত তাৰমানে ডাঙৰ ডাঙৰ ছাগলী দেখিলোঁ, দেখা পাই অলপ মনত ভাল লাগি কিনে উন্নত কৰাৰ কাৰণে তাৰমানে এই কৰিলোঁ। মোটামুটি আপোনাৰ এইটো আপোনাৰ ধৰক আজি 8-10 বছৰ হৈ গ'ল। তাতে আপোনাৰ যি আছে আপোনাৰ সত্যজিৎ তালুকদাৰ, তেখেতে তাৰমানে মোক তাৰমানে ফাৰ্ষ্ট আপোনাৰ এই বেজী দি আপোনাৰ কনচেপ্ট কৰিছে। এতিয়া কিমানমান ছাগলী আছে আপোনাৰ? এতিয়া মোটামুটি মোৰ 60জনী ছাগলী আছে। পোৱালিটো বাদ বছৰেকত এটা লাভজনক ব্যৱসায় হয় ইয়াৰে? বছৰকৰ আপোনাৰ নাম ধৰক এটা লছ বুলি কথাটো আপোনাৰ মোৰ তাৰমানে আপোনাৰ এটা লছত কিমান পোৱালি দিলা, ধৰক 70টা দিলা বা 40টা দিলা, সেই লৈ আপোনাৰ পইচাটো আহে। তথাপিতো মিনিমাম ধৰক আপোনাৰ 3 লাখ টকা থাকে। আচলতে এজন ফিজিকেল হেণ্ডিকেপ ধৰা, কিন্তু যিহেতু মই বেলেগ কাম কৰিব নোৱাৰো, সেইকাৰণে মই সেই ছাগলী ফাৰ্মখনৰ কাৰণে মই বেছি গুৰুত্ব দিছোঁ। যিহেতু এইটো ঘৰত বহিয়ে কাম কৰিব পাৰি, বা আপোনাৰ হাঁহ ছাগলীখান ধৰক ৰোৱাৰ পাছত নিজে কাটি আনি খুৱাব পাৰি, যিহেতু মই পথাৰত কাম কৰিব নোৱাৰো। ছাগলীৰ পৰা আমাৰ বৰ্তমান একো বনায়, চৰকাৰৰ পৰা একো বনায়, কিন্তু তাৰমানে এটা মই ছাগলীৰ গলি চৰকাৰৰ পৰা আহিছিল, আজি 2 বছৰ হৈ গ'ল, কিন্তু এতিয়া কিন্তু মই পইচা তাৰমানে পোৱা নাই। নলবাৰী জিলাৰ মই প্ৰথম পুৰস্কাৰ পাইছোঁ আপোনাৰ 2019 চনত। আৰু আপোনাৰ খানাপাৰাত যিটো আপোনাৰ নেশ্যনেল এটা আপোনাৰ হৈছিল আপোনাৰ গুৱাহাটী খানাপাৰাত, তাতো আপোনাৰ মই নলবাৰী জিলাৰ হিচাপে আপোনাৰ বেষ্ট ছাগলী পালক হিচাপে পুৰস্কাৰ পাইছিলোঁ। নলবাৰীৰ পৰা ৰাজেশ বৈশ্য, ৰিপৰ্ট লোকেল 18।